Baba foundationৰ যুগত ভোগালী কবিতা সন্ধ্যা আজি 12 জানুৱাৰী এয়া সকলো সমবেত হৈছে ভোগালীৰ সন্ধ্যালৈ জুইৰ উমাল তাপ লৈ এয়া আৰু 14 তাৰিখৰ দিনাখন মেজি জ্বলাব এয়া চুকাফা ফাউণ্ডেশ্যনৰ ৰংপুৰ ভোগালী উৎসৱ কেনেকুৱা লাগিছে অংকুৰ অংকুৰ কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে হেপি হেপি এণ্ড হেপি মাঘ বিহু সকলোকে ধন্যবাদ ধন্যবাদ ভোগালী ভোগালী বিষয়ে কিবা ক'বনে ভোগালী উৎসৱৰ বিষয়ে কওক ভোগালী সকলোৱে কুশলে যাওক আৰু দেই সকলোৱে সুন্দৰ হওক জীৱনটো ভাল হওক সুখৰ হওক শান্তি হওক সমৃদ্ধি আৰু বন্দনা কিবা ক'ব শুভকামনা ভোগালীৰ সকলোৰে গোবৰ উৎসৱ সঁচাকেই গোবৰ হওক সদৌ অসমবাসী ৰাইজলৈ শিৱসাগৰ জিলা কবি সন্মিলনৰ তৰফৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ সকলোৱে দিনটো শুভ হওক অলপ সকলোৱে ধন্যবাদ সকলোৱে জুইৰ উত্তাপ লৈ জুইৰ উত্তাপ লৈ এয়া ভোগালীৰ কবিতা ৰাখান্ধ আৰম্ভ কৰিবলৈ লৈছে চুকাফা ফাউণ্ডেশ্যন ধন্যবাদ।